हेलो एवरीवन मैं तराली पुनर बार अपना मोर चेनेलटोले स्वागतम जानाइছো आशा करिছো সকলে ভালে আছে মই বৰ্তমান ভালে কহলে আছো আৰু এই দেখিছে এয়া হাত হেকি হাত দিনৰ দিনা হাত বিহু দিনা যে খাই হাত হেকি তাকে বিচাৰি আছো নাজানো কি হাক পাও মানে আমাৰ ওচৰতে হাক ভালখিনি আছে কিন্তু মই হাকবৰ নাম কব নাজানো দেই বহুতখিনি হাক পাই পোৱা গল কিন্তু হাকখিনি গটে মই নাম নাজানো বাকি আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব যদি ভাল পায় লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আৰু আমাৰ একদম ওচৰৰ বাৰীখনতে মানে হাককে মানে ভৰি আছে তো তাকে বলো বেটি আৰু মই হাক বুটলিবলৈ গলো আৰু পিনে এইখিনি দেখিছেনে এইখিনি কি হয় আপোনালোকে নিশ্চয় জানে এয়া আমি সৰুতে বহুত খেলিছিলোঁ এইবোৰ পাতেৰে মানে লাইট দি যে কুচি যায় আৰু এইডাল দেখিছে ইমান ডাঙৰ হৈছে ধুনিয়া ধুনিয়া ফুল ওই মা ইমান ডাঙৰ ডাঙৰ এসোৱা ইমান ডাঙৰ আমাতকৈ ডাঙৰ আইছা এইগলা এইখিনি হাক বুটলিলো আৰু আছে আৰু এইগলা সব দোকানলৈ গৈছে আৰু পিনে বেঙেনা বেঙেনা নহয় কণী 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 বেঙেনা এছৱা ইপিনেও আছে কণী এই বগা কণী ওলাই গৈছে ইপিনে বাই মা এসা বেঙেনা কেনেকুৱা হাত দিন সিগান আছিল যে এখানে এইটো মা এইটো পকি হৈছে ওদয় মান ডাঙৰ ডাঙৰ এইগলা কণী এই আছে ইমান টিকলু চাই এই আছে ৰবা এসক ইমান টিকলু আৰু ফুল এটো নামটো মই নাজানো আৰু এইটো ইমান ধুনীয়া চাওকচোন লাৰি কিনে চাবিব এই আছে আয়া আয়া এটা চাবকচোন এটো চাবক চাপি গৈছে আৰু এইগিলা ধুনীয়া ধুনীয়া ফুল আৰু পিনে এই চাৰিটা পালো কণী মানে কণী বেঙেনা ভাতত দি পিটিকি খোৱাৰ মজাই বেলেগ আৰু একেটা একদম ফ্ৰেছ ধুনীয়া বেঙেনা দেখিছে ইমান খিনি পালো আনি থকা যায় এটা বেঙেনা ইমান দেখিছে এইখিনি বেঙেনা আৰু শাকখিনি দেখাইছো এইখিনি বুটলি অনা শাকখিনি এটা এইখিনি ভাজিম
আৰু এইপিনে এয়া মোৰ ভাতৰ থালিখন ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ। ইয়াৰ লগত আছে ভাত, বিচাৰি অনা শাকখিনি, মাছ আছে, বেঙেনা আৰু আলু ফ্ৰাই আছে, বেঙেনা পিটিকা আছে, আৰু ইপিনে চৰচৰি আছে, চজিনাৰ মাংস, আৰু ইপিনে দালি। মাছৰ ফিছা পিচনো কিয় দিছোঁ নক'ব, কাৰণ মাছৰ ফিছা পিচ মোৰ মানে হাজবেণ্ডৰ বহুতেই বেছি প্ৰিয়, তেওঁক ভাল পায়, সেইকাৰণে তেওঁৰ কাৰণে এনেধৰণে সাজি লৈছোঁ। কিন্তু খাবলৈ ল'লে বেটিয়ে, কাৰণ তাই দেখি মানে ভাল পালে, আৰু সেইকাৰণে মই বোলো তাইয়ে খাই লওক। নেমু কাটি লোৱা। তাই অৱশ্যে এইখিনি নাখায়, এইখিনি ছাইড কৰি দিওঁ। আৰু দালি গেঞ্জিটো অলপমান খাই দিয়া, আজি শাক খাব লাগে। অকণমান খাই দিয়া, শ্লাইড নাপায়, নিয়ম, অকণমান খাই দিয়া।